যত যেতিয়া এজন নতুন এমপ্লয়ে জইন কৰে তেখেতৰ যি বিলসমূহ থাকে সেই বিলসমূহ এই ফিনাসাম ৱেব পৰ্টেলত বনোৱা হয় আহকচোন এই ভিডিঅ'টোৰ জৰিয়তে আমি শিকো কেনেকৈ আপোনালোকে সেই মডিফাই বা এটা নতুন পোষ্ট নেম এড কৰিব আৰু আপোনালোকে যদি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো প্ৰেছ কৰি থ'ব আৰু ফিনাসামত যদি যিকোনো প্ৰব্লেম পায় তেনেহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে মোৰ ইনষ্টাগ্ৰাম আইডিটো হৈছে এডমিন পাৰ্ট আৰু মোৰ ফেচবুক পেজতো আপোনালোকে ফ'ল' কৰিব পাৰে এডমিন পাৰ্ট নামৰ পেজটো আছে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যেতিয়া এজন নতুন এমপ্লয়ী আপোনালোকৰ অফিচত জইন কৰে ফাৰ্ষ্টতে আপোনালোকে কনফাৰ্ম কৰি ল'ব যে সেই এমপ্লয়ীজনৰ এগেইনষ্টত ফিনাসামত পোষ্ট নেমটো আছেনে নাই সেইটো চেক কৰিবৰ কাৰণে আপোনালোকে ফিনাসামত লগ ইন কৰি ল'ব লগ ইন কৰাৰ পিছত ইয়াতে চাওক এমপ্লয়িজ এণ্ড পোষ্ট ডিটেইল যিটো টেব আছে সেই টেবটোত আপোনালোকে ক্লিক কৰিব তাতে এটা অপশ্যন ল'ব পোষ্ট এণ্ড ছাৰ্ভিচেছ তাতে ক্লিক কৰিব এতিয়া আপোনালোকে চেক কৰি চাব যে এমপ্লয়ীজনৰ এগেইনষ্টত পোষ্ট নেমটো ইয়াতে আছেনে নাই চ' এতিয়া দুটা কণ্ডিশ্যন হ'ব পাৰে যে ফাৰ্ষ্ট কণ্ডিশ্যনটো যে এমপ্লয়ীজনৰ এগেইনষ্টত পোষ্ট নেমটো আছে কিন্তু নামটো খেলিমেলি হৈ আছে বা আপোনালোকৰ স্পেলিং ভুল হৈ আছে চ' আপোনালোকে এইটো মডিফাই কৰিব লাগিব এটা কণ্ডিশ্যন সেইটো ছেকেণ্ড কণ্ডিশ্যনটো হৈছে যে আপোনালোকৰ সেই এমপ্লয়ীজনৰ এগেইনষ্টত ইয়াতে পোষ্ট নেমটো নাই নতুনকৈ এটা পোষ্ট নেম এড কৰিব লাগিব চ' এই দুটা যদি কণ্ডিশ্যন আহে তেতিয়া আপোনালোকে কেনেকৈ ছল্ভ কৰিব মই দেখাম তাৰ বাবে আপোনালোকে যাব লাগিব চ' তলতে য়েল্ল' কালাৰৰ টি এছ জি বুলি এটা অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰিব মই এতিয়া নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখাম কেনেকৈ টি এছ জি টুলৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ প্ৰব্লেম ছল্ভ কৰিব পাৰিব ফিনাসামৰ চ' এতিয়া আপোনালোকে টি এছ জি টুল ইউজ কৰাৰ পিছত ইয়াতে চাওক ইউজাৰ নেম থাকিব ইউজাৰ নেমটো আপোনালোকৰ ডিডিঅ'ৰ নেম থাকিব তাৰপিছত ডিডিঅ'ৰ কোডটো থাকিব তাৰপিছত কণ্ট্ৰলিং অফিচাৰ কোন থাকিব গোটেই ডিটেইলছখিনি পাব এতিয়া প্ৰথমতে মডিউল ছিলেক্ট কৰিব লাগিব মানে ফিনাসামত আমি যিকোনো প্ৰব্লেম ছল্ভ কৰিবলৈ প্ৰথমে মডিউলখিনি ছিলেক্ট কৰি ল'ব লাগিব এতিয়া আমি এইটো আমি পে'বিলৰ প্ৰব্লেম পাইছোঁ চ' আমি পে'বিল ছিলেক্ট কৰিলোঁ তাৰপিছত মোবাইল নাম্বাৰ যিকোনো আপোনালোকে দিব পাৰে আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ দিব পাৰে আপোনালোকৰ নিজৰ যোনে বিল বনায় তেওঁৰ নিজৰ নাম্বাৰটো দিব পাৰে কাৰণ পিছত সেই মোবাইলটোলৈ এটা মেছেজ আহিব তাৰপিছত ইমেইল আইডিটো আপোনালোকে যিকোনো দি ল'ব তাৰপিছত ৰিকুৱেষ্ট টাইপ এতিয়া প্ৰথম কণ্ডিশ্যনটো আমি কৰিম মডিফিকেশ্যন মানে আমাৰ এটা পোষ্ট নেম আছে যেনিবা ধৰি লওক জুনিয়ৰ এচিষ্টেণ্ট কৰিব লাগে কিন্তু আছিলে জুনিয়ৰ একাউণ্ট এচিষ্টেণ্ট চ' আমি চেঞ্জ কৰিম সেই পোষ্ট নেমটো জুনিয়ৰ এচিষ্টেণ্টলৈ চ' আমি এতিয়া ইয়াতে লিখিম ৰিকুৱেষ্টত এটা মেছেজ লিখিব লাগিব যে কাইণ্ডলি আপডেট দ্য পোষ্ট নেম এজ জুনিয়ৰ এচিষ্টেণ্ট ইনষ্টেড অফ জুনিয়ৰ একাউণ্ট এচিষ্টেণ্ট মানে জুনিয়ৰ একাউণ্ট এচিষ্টেণ্টটো আমি জুনিয়ৰ এচিষ্টেণ্ট কৰিম চ' কাইণ্ডলি এড দ্য পোষ্ট আপডেট দ্য পোষ্ট নেম এজ জুনিয়ৰ এচিষ্টেণ্ট ইনষ্টেড অফ জুনিয়ৰ একাউণ্ট এচিষ্টেণ্ট সেইটো আপোনালোকে লিখি ল'ব গোটেইটো লিখি পেলাই আপোনালোকে ছেভ কৰি দিব ছেভ কৰি দিয়াৰ পিছত তলতে এটা অপশ্যন ল'ব ছাবমিট চ' ছাবমিট অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব আপোনালোকৰ সেই মেইলটো ছাবমিট হৈ যাব টি এছ জিলৈ চ' তাৰপিছত এইটো ক্ল'জ কৰি দিয়ক তাৰপিছত ছেকেণ্ড কণ্ডিশ্যনটো মই আপোনালোকক দেখাইছোঁ যে আপোনালোকে এটা নতুন পোষ্ট নেম কেনেকৈ এড কৰিব সেই নতুন পোষ্ট নেম এটা এড কৰিবলৈ হ'লে ছেম প্ৰচিডিঅ' আপোনালোকে টি এছ জিটো ক্লিক কৰি ল'ব তাতে আপোনালোকে মডিউলটো ছিলেক্ট কৰি ল'ব পে'বিল মোবাইল নাম্বাৰ দিব ইমেইল আইডি যিকোনো এটা দিব তেতিয়া ৰিকুৱেষ্ট টাইপ দি দিব নিউ ছাজেশ্যন মানে আমি কি কৰিম নতুন পোষ্ট নেম এড কৰিম কাৰণ আমাৰ পোষ্ট নেমটো ইয়াত নাই সেই নতুন পোষ্ট নেমটো এড কৰিবলৈ আপোনালোকে ৰিকুৱেষ্ট যিটো অপশ্যন আছে তাতে আপোনালোকে লিখিব যে কাইণ্ডলি এড পোষ্ট নেম এজ জুনিয়ৰ এচিষ্টেণ্ট আণ্ডাৰ ডিটিঅ' কোড আপোনালোকে ডিটিঅ' কোডটো দি দিব তাৰপিছত লিখি দিব দিছ ইজ ফৰ ইয়'ৰ কাইণ্ড ইনফৰ্মেশ্যন এণ্ড নেচেচেৰী একশ্যন এনেকৈ আপোনালোকে মেছেজটো লিখি দিব মেছেজটো লিখাৰ পিছত আপোনালোকে ছেভ আছে ছেভ বটনত ক্লিক কৰক তাৰপিছত ছাবমিট অপশ্যন ওলাব ছাবমিটত ক্লিক কৰি দিব আৰু মেছেজটো টি এছ জিলৈ পাই যাব তেওঁলোকে পিছত ছল্ভ কৰি দিব সেইটো চ' তেওঁলোকে যে ছল্ভ কৰিব সেইটো আপোনালোকে কেনেকৈ চাব সেইকাৰণে টি এছ জি টুলত ইউজ কৰি চাওক পেণ্ডিং ক্লজ চাৰ্জ গোটেইটা অপশ্যন আছে প্ৰথমে পেণ্ডিঙত চাব পেণ্ডিঙত কি ওলাব আপোনালোকৰ যে মেছেজটো পঠালে আপোনালোকৰ ছল্ভ হৈছে নে নাই হোৱা এটা টিকেট নাম্বাৰ জেনেৰেট হ'ব গোটেই ডিটেইলছখিনি ইয়াতে পাই যাব ষ্টেটাছ কি ৰিকুৱেষ্ট কি গোটেই ডিটেইলছখিনি পাই যাব যে ছল্ভ হৈছে নে নাই হোৱা চ' এইটো আপোনালোকে পেণ্ডিং অপশ্যনত চাব পাৰিব তাৰপিছত আছে ক্লোজ যদি আপোনালোকৰ প্ৰব্লেমটো ছল্ভ কৰি দিছে টেকনিকেল পাৰ্চনে তেতিয়া সেই ক্লোজ অপশ্যনত আপোনালোকে ক্লিক কৰিব ইয়াতে আপোনালোকৰ গোটেই ডিটেইলছখিনি পাব আপোনালোকে কি প্ৰব্লেম হৈ আছিলে কেতিয়া ছল্ভ হ'ল গোটেই ডিটেইলছখিনি ইয়াতে পাই যাব আৰু আপোনালোকৰ মোবাইললৈ এটা মেছেজ যাব সেই মেছেজটোৰ জৰিয়তে আপোনালোকে গম পাব পাৰে যে আপোনালোকৰ প্ৰব্লেমটো ছল্ভ হৈছে চ' এই টি এছ জি টুলৰ ইউজ কৰিবলৈ আপোনালোকে নতুনকৈ পোষ্ট নেমখিনি এড কৰি ল'ব বা চেঞ্জ কৰি ল'ব
সো ভিডিওটোত আজিলে ইমানে আছিলে। ভিডিওটোত দিয়া ইনফৰমেশ্যনখিনি যদি আপোনালোকে ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু ফিন আছামলত জড়িত নেক্সট ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বিলটো প্ৰেছ কৰি থ'ব। আৰু অসম চৰকাৰৰ এমপ্লয়ীসকলৰ যদি অনলাইন বিল বনাওঁতে যিকোনো ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে বা যিকোনো ধৰণৰ যদি প্ৰব্লেম পাইছে আপোনালোকে মোক ইনষ্টাগ্ৰামতো আপোনালোকে কণ্টেক্ট কৰিব পাৰে বা আপোনালোকে মোক ফেচবুকতো কণ্টেক্ট কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰাম আইডিটো হৈছে এডমিন পাৰ্থ, মোৰ ফেচবুক পেজটো হৈছে এডমিন পাৰ্থ আৰু মই এই ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনত মই আইডিসমূহ দি থৈছোঁ, আপোনালোকে তাতো গৈ ফ'ল' কৰিব পাৰে। ধন্যবাদ, জয় অসম।